শনিবারে ঘোষিত গৌরব বঁটাৰে সন্মানিত কাজী শিপিনী হেমপ্রভা চুতীয়াৰ তাঁতত বসা ইংরাজী শ্রী মদভাগত গীতা উন্মোচন হয়। আনুষ্ঠানিকভাবে উন্মোচন করিলে শ্রী শ্রী আউনী আটী সত্র সত্রাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামীয়ে। অভিনন্দন জনাবলৈ উপস্থিত হল কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলী, বিধায়ক চক্রধর গগৈ। রাজ্য সরকারে শনিবারে ঘোষণা করা গৌরব বঁটাৰে সন্মানিত ডিব্রুগড় জেলার মৰাণ ফটিকা ওচৰ অভয়পুরী নিবাসী তথা কাজী শিপিনী হেমপ্রভা চুতীয়াই তাঁতত বসা ইংরাজী শ্রী মদভাগত গীতাখনি আজি ফটিকা ওচৰ অভয়পুরী মজলীয়া বিদ্যালয়ের খেলপথাৰত আয়োজিত এক অনুষ্ঠানত আনুষ্ঠানিকভাবে উন্মোচন করে শ্রী শ্রী আউনী আটীৰ সত্র সত্রাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামীয়ে। উল্লেখ্য যে 2013 চনৰ পৰাই নিজা গৃহত তাঁতৰ শালত ধৰ্মগ্ৰন্থ তোলাত ব্ৰতী হৈ আছে এইগৰাকী কাজী শিপিনী হেমপ্ৰভা চুতীয়া। গুণমালা নামঘোষা সংস্কৃতত ভাগৱত গীতা বৈ উলিয়াইছিল। শেষতীয়াকৈ যোৱা 22 আগষ্ট 2018 আৰম্ভ কৰা ইংৰাজীত শ্ৰী মদভাগত গীতা যোৱা 30 ছেপ্টেম্বৰ 2021 সম্পূৰ্ণ কৰিছিল। তাঁতত বসা ইংৰাজী শ্ৰী মদভাগত গীতা উন্মোচনী সভাত উপস্থিত থাকি শ্ৰী শ্ৰী আউনী আটীৰ সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামীয়ে উল্লেখ কৰে যে হেমপ্ৰভা চুতীয়া কেৱল মৰাণ বা অসমৰে চিনাকি নাম নহয়, সমগ্ৰ ভাৰততে এক প্ৰতিভা স্বাক্ষৰ বহন কৰা এগৰাকী নাৰী। তেখেতৰ অসাধাৰণ কৰ্ম পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ লৈ যাব লাগে, এই ক্ষেত্ৰত চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব লাগিব বুলি উল্লেখ কৰে। আনহাতে হেমপ্ৰভা চুতীয়াক অসম গৌৰৱ বঁটা ঘোষণা কৰাত চৰকাৰৰ কৃতজ্ঞতা জনোৱাৰ লগতে হেমপ্ৰভা চুতীয়াৰ সৃষ্টিৰাজি সংৰক্ষণৰ বাবে এটা সংগ্ৰহালয় নিৰ্মাণ কৰি দিলে অতি ভাল কাম হ'ব বুলি উল্লেখ কৰে। উল্লেখ্য যে অসম গৌৰৱ বঁটাৰে সন্মানিত কাজী শিপিনী হেমপ্ৰভা চুতীয়াক অভিনন্দন জনাবলৈ সভাত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ লগতে মৰাণৰ বিধায়ক চক্ৰধৰ গগৈ। কাজী শিপিনী হেমপ্ৰভা চুতীয়াৰ সৃষ্টিৰাজি সংৰক্ষণৰ বাবে এটা সংগ্ৰহালয় নিৰ্মাণৰ বাবে প্ৰয়োজন মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰিব বুলি কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। আমাৰ মৰাণৰ অতি গৌৰৱৰ, আমাৰ বাবে গৌৰৱৰ কথা, আৰু যিগৰাকী মহিলা আমাৰ হেমপ্ৰভা চুতীয়া বাইদেউ, তেখেতে যোৱাকালি অসম চৰকাৰেও তেখেতক অসম গৌৰৱ উপাধিৰে বিভূষিত কৰিছে, আৰু আমি যোগ্য ব্যক্তিক যোগ্য সন্মান দিয়াৰ বাবে মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জনাইছোঁ। আজি তেখেতে যিখনি গ্ৰন্থ শেহতীয়াকৈ অতি শেহতীয়াকৈ ভগৱত গীতাখন ইংৰাজী ভাষাত তেখেতে তাঁতত বৈ পেলাই ফুল বাছি পেলাই আখৰবিলাক ফুল বাছি পেলাই গীতাখন এখন কাপোৰত লিখিছে, 200 মিটাৰতকৈ অধিক দৈৰ্ঘ্যৰ এখন কাপোৰ। সেই কাপোৰত এখন গীতাৰ দৰে এখনি ধৰ্মগ্ৰন্থক লিখি পেলাই উলিওৱাটো সেইটো এটা মানে কৰিব নোৱাৰা এটা কাম, যিটো কাম বাইদেউৱে কৰি দেখুৱালে। গতিকে বাইদেউ আমাৰ বাবে নমস্য, আৰু সেইকাৰণেই আজি আমাৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীদেৱেও এই গ্ৰন্থখনি আমাৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৱে এই মুকলি ৰাইজৰ হাতত অৰ্পণ কৰাৰ মুহূৰ্তত আমাৰ মাননীয় কেন্দ্ৰীয় মন্ত্ৰীও আহি উপস্থিত হৈছে একাজুলি তেখেতক অভিনন্দন জনাবৰ কাৰণে। গতিকে মই ছাৰকো ধন্যবাদ জনাইছোঁ। হেমপ্ৰভা চুতীয়া বাইদেউ যিটো তেওঁ কাম কৰি দেখুৱালে সেইটো আমাৰ অসমৰ কাৰণে গৌৰৱৰ বিষয়। আৰু আজি আমাৰ পীতাম্বৰ দেৱগোস্বামী প্ৰভুৱে ইতিমধ্যে আহি তাৰ আজি উদ্বোধন কৰিছে। তো মই পীতাম্বৰ দেৱগোস্বামীক মোৰ ফালৰ পৰা সেৱা জনাইছোঁ। আৰু বাইদেউৱে যিটো ৰেকৰ্ড কৰিছে, বাইদেউক ইতিমধ্যে অসম চৰকাৰে অসম গৌৰৱ সন্মান যাচিছে, আৰু অসম চৰকাৰকো ধন্যবাদ জনাইছোঁ। বাইদেউৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, যাতে আৰু তেনেধৰণৰ আৰু ৰেকৰ্ড কৰক সেইটোৱে আমি কামনা কৰোঁ। বাইদেউ এটা কথা কৈ আছে, এটা সংগ্ৰহালয়ৰ কথা কৈ আছে, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে তেখেতে এইটো আহ্বান জনাইছিলে, আৰু আজিও পীতাম্বৰ দেৱগোস্বামীদেৱে এইটো আহ্বান জনাইছে, এই ক্ষেত্ৰত কিবা কৰিব পৰা যায় নেকি? নিশ্চয় কথা আমি কথা পাতিম আমাৰ বিধায়কৰ লগত, দৰকাৰ পৰিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত এই বিষয়টো আলোচনা কৰিম। আজি এটা সুন্দৰ অনুষ্ঠানত নিজেই উপস্থিত হ'বলৈ পাই কৃতাৰ্থ মানিলোঁ। সঁচাকৈ ক'বই লাগিব, হেমপ্ৰভা চুতীয়া কেৱল এতিয়া ফটিকাচোৱা গাঁৱৰ চিনাকি নাম নহয়, অসমৰ চিনাকি নাম নহয়, গোটেই ভাৰতত এক প্ৰতিভা স্বাক্ষৰ বহন কৰা এগৰাকী নাৰী, আৰু সেয়ে আমি আজি আশা কৰিছোঁ এই যি অসাধাৰণ কৰ্ম পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ লৈ যাব লাগে, তেতিয়া হেমপ্ৰভা চুতীয়াৰ লগতে আমিও সকলোৱে সেইটোৰ ভাগি হ'ম। বিভিন্ন প্ৰান্তৰ মানুহে গম পাব যে অসমৰ লোকসকলে কি কৰিব নোৱাৰে, আৰু অসমৰ লোকসকলৰ কিমান কৰ্মতৎপৰতা আছে
অসমর লোকসকলৰ কিমান শৈল্পিক নিপুণতা আছে আৰু অসমৰ শিল্পীসকলৰ কিমান অসাধারণ ব্যক্তিত্ব আছে খোজোঁ যে তেখেতৰ এই মহান কৰ্মৰাজি যদি পৃথিৱীৰ বিভিন্ন প্ৰান্তত প্ৰদৰ্শন কৰা হয় তেতিয়া মানুহে অনুভৱ কৰিব অসমৰ শিল্পী সাধাৰণ শিল্পী নহয় আৰু অসম কিমান এখন সমৃদ্ধ সংস্কৃতিৰ দেশ ৰাজ্য সেই কথা প্ৰমাণ হ'ব সেয়ে আমি আজি সাংবাদিক বন্ধুসকলকো বিনয়ৰ অনুৰোধ জনাইছোঁ আপোনালোকৰ কথাখিনি কেৱল আমাৰ অসমৰ বাৰ্তাবাহী পত্ৰিকা ইলেক্ট্ৰনিক মাধ্যমতে আবদ্ধ নাৰাখি ইণ্টাৰনেশ্যনেল কৰি দিয়ক পৃথিৱীৰ মানুহে জানক যে অসমত কিমান প্ৰতিভা লুকাই আছে আমি এই সুবাদতে হেমপ্ৰভা চুতীয়াৰ সৰ্বপ্ৰকাৰ মংগলৰ অৰ্থে গোবিন্দ চৰণত প্ৰাৰ্থনা জনাইছোঁ তেখেতলৈ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আমি আশা কৰিছোঁ হেমপ্ৰভা চুতীয়াৰ লগতে আৰু এনেকুৱা হেমপ্ৰভা চুতীয়া আমাৰ অসমত জন্ম নিশ্চয় কৰণীয় আছে আমি প্ৰথমতে চৰকাৰক কৃতজ্ঞতা জনাইছোঁ যে চৰকাৰে কালি যিটো 19 জনৰ তালিকাত হেমপ্ৰভা চুতীয়াৰ নামটো অসম গৌৰৱ ৰূপে ৰাখিলে ভাল কাম কৰিলে যদি নামটো নাৰাখিলেহেঁতেন আমি সকলোৱে কিন্তু বৰ দুখিত হ'লোহেঁতেন কাৰণ তেখেতে যিমানখিনি প্ৰতিভা দেখুৱাইছে এইটো সঁচাকৈয়ে এটা দৃষ্টান্তমূলক আদৰ্শ এইটো চৰকাৰে ভাল কাম কৰিছে কিন্তু লগতে আমি চৰকাৰ এইটো কথাও কৈছোঁ অকল অসম গৌৰৱ দিয়ে ক্ষান্ত নাথাকিব এই আমি যে পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ তেখেতৰ প্ৰতিভা লৈ যাবলৈ কৈছোঁ চৰকাৰে বিশেষ পদক্ষেপ ল'ব লাগিব আৰু সঁচা তেখেতে এতিয়ালৈকে যিমানখিনি এই বস্ত্ৰ খুদিত কৰিলে সংৰক্ষণ ব্যৱস্থা নাই গতিকে চৰকাৰে এটা সংগ্ৰহালয় ইয়াত যদি তেখেতৰ দুৱাৰমুখত প্ৰতিষ্ঠা কৰি এইখিনি সংৰক্ষণ কৰে এইটো এটা অতি ভাল কামলৈ ৰূপান্তৰিত হ'ব আৰু ইয়েহে সকলোৰে দৃষ্টি বিশেষকৈ আকৰ্ষণ কৰিব যিটো সংবাদ পাইছোঁ অসম গৌৰৱ বঁটা তাক লৈ ভাল লাগিছে গৌৰৱবোধ কৰিছোঁ আৰু অসমৰ ৰাইজৰ আশীৰ্বাদ ভগৱন্তৰ কিবা পিতৃ মাতৃৰ আশীৰ্বাদত হয়তো আজি মই এই মোৰে সীমিত যিটো কৰ্ম তাৰ জৰিয়তে এভাগি মোক অসম চৰকাৰে বঁটা প্ৰদান কৰিছে আৰু আজি ইংৰাজীত যি মন ভাগৱত গীতা ভাগি ইংৰাজীত তুলিছিলোঁ তাৰে আজি উন্মোচনী অনুষ্ঠান ভাগি আমাৰ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামীদেৱে উন্মোচন কৰিলে সমূহ ৰাইজৰ জ্ঞাতাৰ্থে ৰাইজৰ হৈ তেখেতে এই গ্ৰন্থভাগী মুকলি কৰি ৰাইজলৈ অৰ্পণ কৰিলে তাৰ কাৰণে মই সঁচা অৰ্থত মই আজি আৱেগিক হৈ পৰিছোঁ সঁচাই মই যি কৰ্ম তাঁতশালত কৰিছিলোঁ সেয়া হয়তো এটা আজি মই অনুভৱ কৰিছোঁ সঁচাই এভাগি মহৎ কামেই হ'ল গতিকেলৈ ইয়াত মোৰ জীৱনৰ এটা আজিৰ দিনটো উল্লেখযোগ্য দিন বুলি মই অনুভৱ কৰিছোঁ আৰু আজি দিনটো গুচি গ'ল পুৱাৰ পৰা আৰু হয়তো কিছু সময়ৰ পিছত আজি দিনটো একেবাৰে শেষ হৈ যাব এই দিনটো আৰু পুনৰ মূলৈ ঘূৰি নাহে তাৰ কাৰণে মই আজি আৱেগিক হৈ পৰিছোঁ শেষত মই সকলো অসমবাসীলৈ মই আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা সকলোলৈকে সেৱা জনাইছোঁ আৰু আজি অনুষ্ঠানলৈ অহা সকলোকে মই সকলোকে আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰি মই সর্ব লোকৈকনাথম
সর্বলোকৈকনাথম সকলো আৰু আমাৰ অতি শ্ৰদ্ধাৰ যাৰ কাৰণে আমি এটা উপনীত হৈছোঁ আজি অনুষ্ঠানৰ মধ্যমণি মাননীয়া হেমপ্ৰভা চুতীয়া মহোদয়া আপোনালোক সকলোকে আমাৰ ভক্তি স্ফূৰ্ত শ্ৰদ্ধা আমি আগবঢ়াইছোঁ ইয়াৰ কথা আপোনালোক সকলোৱে জানে আমি যোৱাবাৰ তেখেতক আমাৰ আউনীআটী সত্ৰলৈ মাতি নিছিলোঁ আৰু আমাৰ সত্ৰৰ প্ৰাংগণত দুবছৰ মূৰে মূৰে অনুষ্ঠিত হোৱা 20 চনৰ ভাওনা সমাৰোহত তেখেতক এই বৰ্ণ বস্ত্ৰসমূহ প্ৰদৰ্শনৰ আমি সুবিধা দিছিলোঁ আৰু তেতিয়া অসমৰে নহয় ভাৰতৰ বিভিন্ন প্ৰান্তৰ লোকসকল তাত সন্মিলিত হৈছিল আৰু সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছিল তেখেতৰ এই অসাধ্য কৰ্ম দৰ্শন কৰি।